কি ইন্ডিয়ান বিয়া ব্লগে দি থাকা, তোমাৰ বিয়াখন কেতিয়া খাবলৈ পাম? ভিডিঅ'টো অন কৰি মেবি 15 মিনিটৰ পৰা এনেকেই মই ভাবি আছোঁ যে আজি ব্লগত কি ক'ম কি ক'ম। আৰু হাতখন এনেকৈ থকাৰ ৰিজনটো হৈছে এয়া যে মানে কিবা হৈ আছে। আৰু যি কি নহওক, আপোনালোকে এইটো নিজৰ মানুহ, যিয়ে হৈ নাথাকক একো মাইণ্ড নকৰিব। হাই গাইজ, ৱেলকাম বেক টু মাই চেনেল গিটুজ ব্লগ। এটি নতুন ব্লগ হলে সকলোকে স্বাগতম জানাইছো, মানে পাহৰিয়ে গৈছোগে। আপোনালোকক যে জনাবলৈ কৈছিলো যে এই কাপোৰখন মই কেনেকে মানে বেকগ্ৰাউণ্ডটো চেট আপ কৰিব পাৰো, তো আপোনালোকে বহুতে কৈছিলে গোটেইখন তললে নমাই দিয়া ভাল লাগিব। মই কি কৰিলো, গোটেইখন তললে নমালে ওপৰখিনি ভাল নালাগে, সেয়েহে মই ইয়াত এখন বিছনা আনি দিলো। তো এতিয়া বিছনাখন দিয়াৰ কাৰণে ওপৰটো ধুনীয়াকে হৈ গৈছে আৰু মিলিও গৈছেগে। আৰু বিছনা এখনে অনলি অৱস্থা নাইকিয়া হৈ থকা নহয়, সেইখনো অৱস্থা নাইকিয়া হৈয়ে আছে। এইখন বিছনা ঠিক কৰিম বাৰু এতিয়া। ঘৰৰ ওচৰতে বিয়া হৈ আছে, বাট আপোনালোকেতো বিয়া ব্লগ দিলে বেয়াই পায়, কয় কি ইণ্ডিয়ান বিয়া ব্লগে দি থাকা, তোমাৰ বিয়াখন কেতিয়া খাবলৈ পাম? সেইকাৰণে আজি বিয়া ব্লগ নিদিম চাগে। একচুৱেলি যাবলৈ মন নাই বিয়ালৈ, বাট নগ'লেও বেয়া পাব, মাও যাবলৈ নোৱাৰিব, তাৰ কাৰণে ময়ে যাব লাগিব ওচৰৰ আণ্টিহঁতৰ লগত। ঠাণ্ডা দিনটো গৈছিলহে, কিন্তু এতিয়া আকৌ ফাগুনৰ যোনজাক মানে বতাহ দিয়ে এনেকুৱা গা কঁপাই যায় নহয়, ঠাণ্ডাত মানে থাকিব নোৱাৰা হয়। গাইজ, বহুত দিন হৈ গ'ল আপোনালোকৰ একো DIY ভিডিঅ' শ্বেয়াৰ কৰা নাই, আৰু মোক বহুতে কমেণ্টো কৰি আছিলে যে DIY ভিডিঅ' দিবা বুলি। তাকে ভাবিছো আজি এই ব্লগটোতে এটা টিকলো DIY আপোনালোকৰ মাজত শ্বেয়াৰ কৰো বুলি। ঠিক আছে, তেন্তে বলক এতিয়া DIY বনাওঁ, আপোনালোকে চাওক। অ'কে, তো গাইজ, DIY বনাবৰ বাবে মই এটা পুৰণা বাকচ লৈছো, এইটো এটা বাল্বৰ বাকচ হয়। আপোনালোকৰ তাত যি এভেইলেবল আছে সেয়া দি বনাব পাৰিব। মই এটা পেন ষ্টেণ্ড বনাম, সেইটো কাৰণে মই এইটো বাকচটো এতিয়া আধাতে কাটি ল'ম। এয়া মোৰ কাটি লোৱা হৈ গৈছে। এতিয়া মই অলপমান কাগজ লৈছোঁ আৰু যোনখিনি মই কাটিছিলোঁ তাৰ মূৰতে এনেকৈ আঠা লগাই দিম, কাৰণ এটা ধুনীয়া শ্বেপত হ'ব তেতিয়া। আৰু এতিয়া লৈছোঁ মই অলপমান ৰছী, আৰু ৰছীখিনি মই এই পেকেটটো গোটেই মই মেৰিয়াই দিম ৰছীখিনি দি। আপোনালোকে ভিডিঅ'টো চাই থাকক, তেতিয়া গম পাবই বাৰু। এতিয়া মই লৈছোঁ এনেকুৱা পুৰণা CD কেছেট, আপোনালোকৰ ঘৰত যদি আছে তেনেহ'লে বাৰু ঠিকে আছে, নহ'লে আপোনালোকে বেলেগ কিবাকিবি মণিগুটিও ল'বলৈ পাৰে। আৰু এতিয়া মই সেইখিনি সৰু সৰু পিচ কৰি কাটি লৈছোঁ আৰু এটা ফেভিকল আঠা লৈছোঁ। এতিয়া মই সেই মানে ডিছৰ টুকুৰাখিনি মই এনেকৈ আঠা লগাই যাম। আপোনালোকৰ ঘৰত যি এভেইলেবল আছে সেয়া বস্তু দি বনাব পাৰে, মই যেনেকৈ বনাইছোঁ সেনেকৈ যে আপোনালোকে বনাব লাগিব তাৰ কোনো কথা নাই। এয়া হৈ গ'ল ৰেডি। চাওক, টেবুলখন এনেদৰে সজালোঁ, মানে এইখন নতুনকৈ আকৌ টেবুল আনিলোঁ, দুখন এতিয়া টেবুল আছে ইয়াতে। ফাৰ্ষ্ট টেবুলখনত এইটো এটা বাস্কেট আছে, ইয়াতে কিবাকিবি মই থৈ দিছোঁ DIY বস্তু। ইয়াত আছে মোৰ ট্ৰাইপড, এইটো এই জাষ্ট বনোৱা পেন হোল্ডাৰ, আৰু এইটো মোবাইলৰ বাকচ হয়, ইয়াত দি মই কিবা DIY বনাবলৈ থৈ দিছোঁ। আৰু এইটো মোৰ মগটো হয়, এইফালে অলপমান কিবাকিবি এনেকৈয়ে আছে আৰু। এইটো ৰাতি হ'লে মই এনেকৈ লগাই থৈ দিওঁ। অ'কে, তো এনেকৈয়ে সজাই থৈ দিছোঁ মোৰ টেবুলখন। আৰু অলপমান আগতে যে ড্ৰিম কেচাৰৰ বস্তুখিনি দেখুৱাইছিলোঁ, ইয়াত তলত এনেকৈ থৈ দিছোঁ। হে গাইজ, চ' বিয়ালৈ গৈছিলোঁ, তেতিয়া যে কৈছিলোঁ আমাৰ ঘৰৰ ওচৰতে এখন বিয়া আছে বুলি, জাষ্ট ঘৰ আহি পালোহি। এতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰি লওঁ, তাৰপিছত মাহঁতৰ কাৰণে ভাত বনাব লাগিব। আজি পিছে মোৰে পাল ভাত বনোৱা, সেয়েহে ভাতখিনি বনাব লাগিব। এতিয়া তেন্তে মই কাপোৰ সাজ সলাই লওঁ, তাৰপিছত কথা পাতি আছোঁ, চাই থাকিব ভিডিঅ'টো।
हाय गाइज गुड मॉर्निंग आज नेक्स्ट डे जो कल भात पानी बनवा पीछे इन बेसि भगर लगिले और सीकार शुको इतना आगे भिडिओ कन्टिन्यू करा बहुत दिन हल कतो फुरीबोले जुआ नाय आरो एनेके घरते माने एको कन्टेन्ट नोहा होय गयसे के भिडिओ बनाय बनाय एकेखिनि केनो किमान देखाय थाकिम ताके भाबिसु करबात फुरीबोले जाउ बुली अलमान केम्प साइटत एनोका टाइप माने केम्पेन करিব पारा तो आपनालोके जदि जाने तेनका जायगा तेनहले प्लीज मु रेकमेन्ड करিবसुन मु एनोका जायगाटा जाबोले मन गय आसे फुरीबो कारणे अलमान केम्प साइट थाक मै धुनियाके एदिन स्पेन्ड करि केने नेक्स्ट डे घुरि आइब पारागे और अलमान फुरीबो करিবলে গলে আপোনালোককো অমন কিবা কিবা দেখুৱাবলে পাৰিম নতুন বস্তু হেহে আপোনালোকক কলো আপোনালোকে যদি পাৰে প্লিজ কমেন্টত জনাব আৰু পিছে নতুন ফোনৰ পৰা ভিডিঅ' বনাই আছো কেনেকুৱা পাইছে ভিডিঅ' কোৱালিটি বিলাক কবলে টাপা হৰিব এটো কভাৰ এনি লগাই থৈ দিছো ইয়া যোনটো ট্ৰান্সপৰেন্ট কভাৰ আছে এটো লেটৰা হৈ যাব বুলি আৰু কভাৰ এটা অৰ্ডাৰ দিছো আহি পালেকে আপোনালোকক দেখুৱাম বাৰু তো এতিয়া সময় হৈছে এটামান বাজিলে আৰু এটা বাজিবহে আৰু দুপৰিয়াই হলহি আৰু মই এতিয়া ভাত খাবলৈ ওলাইছো ৰাতিপুৱাৰ ভাত খাজ মানে ৰাতিপুৱা চাটা অলপমান খালো এতিয়া তেনে মই ভাত খাই লওঁগে দেন আকৌ কথা পাতি আছো চাই থাকিব ভাত পানী খাই আহিলো আজিৰ সাজত আছিলে মাছৰ তৰকাৰী বিলাহী আলু দি মায়ে মাছৰ তৰকাৰী বনাইছিলে আৰু লগত আছিলে ৰঙালাউ যোনটো ফুল হয় ফুলটো এনেকে বড়া বনাই পেলাই যে খাই আপোনালোকে গম পায় তো হেয়া আছিলে খাবলৈ খুব বেছি ধুনীয়া হৈছিলে এই তো ব্লগটো বেছি দীঘল নকৰো ইয়াতকৈ বেছি দীঘল কৰিব পৰা মোৰ আৰু মানে সামৰ্থ নাই কাৰণ কি দেখুৱাম তেনেকৈ দেখুৱাবলগীয়া নাই তো ঠিক আছে তেন্তে আজিৰ ভিডিঅটো এইখিনি এণ্ড কৰিছো এইখিনিলৈকে যদি ভিডিঅটো চাই আছে তেনেহলে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু নতুন ভিউৱাৰ যদি জইন হৈছে তেনেহলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা যাতে বেল বাটনটো প্ৰেছ কৰি অল কৰি থৈ দিয়ে অহা ভিডিঅত আকৌ লগ পাম এইটো ভিডিঅ' এইখিনিলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই।